কেনেকুৱা লাগিছে পাহি? ভাল লাগিছে? Hi friends, my name is Kishore Malakar. So, মই ইয়াতে ফাৰ্ষ্ট টাইম আহিছোঁ, মোৰ বহুত ভাল লাগিছে। আপুনি চাব পাৰে তললৈকে চব পানী কেনেকৈ পৰি আছে ইয়াতে, আৰু বহুত ধুনীয়া প্লেচ হয়। আপুনি ইয়াতে এবাৰ যদি ফাৰ্ষ্ট টাইম আহে তেতিয়াহ'লে আপুনি ক'ব লাগিব যে ইমান ধুনীয়া প্লেচ, বহুত মানে আপুনি হেপী হ'ব। ত' মই বিচাৰোঁ যে আপুনি এনেকুৱা প্লেচত আহক, চাওক আৰু নিজৰ আনন্দ উপভোগ কৰক। থেংক ইউ।